দরকারও নাই ন, কাবার যদি কিবা লাগিব মন আছে ফেস টু ফেস লাগু আমি, ঠিক আছে? আমি এই ইউটিউবত সোশিয়াল মিডিয়াত আমি তেনেকুৱা নকৰোঁ। কাবাৰ যদি কিবা তোৰ একো প্ৰব্লেম নাই, তোৰ ফেমিলিৰ একো প্ৰব্লেম নাই, তোৰ ইউটিউব ফেমিলিৰ একো প্ৰব্লেম নাই, তোৰ ছাবস্ক্ৰাইবাৰখিনিৰ একো প্ৰব্লেম নাই, হয় ভাই মোৰ প্ৰব্লেম আছে। কাৰণ আমাৰ গুৱাহাটীৰ ফালে অংগসদ মানুহ যিবিলাক থাকে, যিবিলাকৰ এখন ভৰি নৰ্থত এখন চাউথত, যিবোৰৰ হাত নাথাকে ভৰি নাথাকে, সেইবিলাকে মন্দিৰৰ বাহিৰত ভিক্ষাৰী হিচাপে বহে। আৰু কেছ নাই বাৰু, সেইটো তোৰ দোষ নহয়, তোৰ মাদাৰ মানে মায়েৰৰ দোষ, যিহেতু মায়েৰে তোৰ বেলেগৰ লগত অবৈধ সম্বন্ধ বনাই তোক জন্ম দিলে। তো হেই গাইছ, মোৰ অন্য এটা নতুন ভিডিঅ'ত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে থাম্বনেইলখন চাই আৰু এই জংগলখিনি চাই নিশ্চয় অনুমান কৰিব পাৰিছে আজিটো ফালাটো হ'বই। এনেকৈ ফালিম ন, মানে কি ক'ম আৰু, কৈ আছোঁ বাকীখিনি লাহে লাহে কৈ আছোঁ, ৰ'ব নাযাব। আৰু অলপমান আপোনালোকৰ মূল্যৱান সময়খিনি উলিয়াই লওক, হাতত পপকৰ্ণ এটা লৈ লওক, বহক আৰামত বহি ভিডিঅ'টো চাওক আৰু কমেণ্ট কৰিব লাগিব নহয় নে কি কয়। বাকী দেৰি নকৰা কৰি লেটছ ষ্টাৰ্ট দি ভিডিঅ'টো। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইংক এডিক্টেড। কচম চে আজি দয়াৰ ওপৰত, দয়া বোলা বস্তুৱে নকয়, ঠিক আছে? তো ষ্টাৰ্ট কৰি দিওঁ দেৰি নকৰা কৰি, কাৰণ কাম থাকে নহয় সকলোৰে, যাবৰ আৰু কিমাননো চাফা কৰি থাকিম। তো একদম ফাৰ্ষ্ট অফ অল মই কওঁ, কণ্ট্ৰভাৰ্চি মই ষ্টাৰ্ট নকৰোঁ আজিলৈ। মোৰ ইনষ্টাত হওক, মোৰ ইউটিউবক হওক, আজিলৈ মোৰ তেনেকুৱা কণ্ট্ৰভাৰ্চিয়েল ভিডিঅ' আজিলৈ মই বনোৱাই নাই। দৰকাৰো নাই ন, কাৰোবাৰ যদি কিবা লাগিব মন আছে ফেচ টু ফেচ লাগোঁ আমি, ঠিক আছে? আমি এই ইউটিউবত ছ'চিয়েল মিডিয়াত আমি তেনেকুৱা নকৰোঁ। কাৰোবাৰ যদি কিবা প্ৰব্লেম থাকে আমি ডাইৰেক্ট ফেচ টু ফেচ কৰোঁ। আৰু চুটুই কৈ আছে কণ্ট্ৰভাৰ্চি বোলে মই ষ্টাৰ্ট কৰোঁ, কণ্ট্ৰভাৰ্চি কণ্ট্ৰভাৰ্চি কণ্ট্ৰভাৰ্চি। আজিৰ পৰা যদি কেইদিনমান আগতে চাবলৈ হয়, আজিৰ পৰা কেইদিনমান আগৰ কথা কৈ আছোঁ, তেতিয়াৰ বেক টু বেক এটাৰ পিছত এটাৰ পক কৰি গৈ আছে, সেইবোৰতো মই ৰিপ্লাই কৰা নাছিলোঁ। আৰু এতিয়া কিছুমানে অন্ধভক্ত কিছুমানে আমাৰ কমেণ্ট বক্সত আহি কেনে গলাব যে তেতিয়াৰ কথা তেতিয়া আছিলে, এতিয়া কিয় ষ্টাৰ্ট কৰিছ? মানে সৰুৰ পৰা এটা কথা আমাক ঘৰত শিকি আহিছে, যেতিয়া টাইম পাওঁ তেতিয়া জাবৰ চাফা কৰিব লাগে, নিজৰ কাম ক্ষতি কৰি নিজৰ সময় নষ্ট কৰি জাবৰ কেতিয়াও চাফা কৰিব নালাগে। তো ইমান দিনৰ পৰা মই টাইম পোৱা নাছিলোঁ, এতিয়া টাইম পাইছোঁ, জাবৰ পূৰা চাফা কৰিম। মানে মানে যোনটো ফুটাৰ পৰা ওলাইছিলে সেই ফুটাটোত আকৌ ভৰাই দিম, ঠিক আছে? গমটো পাইছে কাৰ কথা কৈছোঁ, হয় ঠিকেই ধৰিছে, লেঙেৰা। আৰু কি ক'লি তই, এইটো কৈছ কিনো ৰং ক'লি না, সেইবোৰ মই মাইণ্ড কৰোঁ না মই ফিল কৰোঁ, আই এম নৰ্মেল ব্ৰো, ফিট মই। লেঙেৰা হোৱাতে তোৰ একো প্ৰব্লেম নাই, তোৰ ফেমিলিৰ একো প্ৰব্লেম নাই, তোৰ ইউটিউব ফেমিলিৰ একো প্ৰব্লেম নাই, তোৰ ছাবস্ক্ৰাইবাৰ, হয় ভাই মোৰ প্ৰব্লেম আছে। কাৰণ আমাৰ গুৱাহাটীৰ ফালে অংগসদ মানুহ যিবিলাক থাকে, যিবিলাকৰ এখন ভৰি নৰ্থত এখন চাউথত, যিবোৰৰ হাত নাথাকে ভৰি নাথাকে, সেইবিলাকে মন্দিৰৰ বাহিৰত ভিক্ষাৰী হিচাপে বহে। আৰু আমি নিক দেখা পালোঁ অংগসদ হয় তেওঁলোকে ইউটিউবত কৰে, চেজ দে ডিজিটেল ইণ্ডিয়াৰ লেঙেৰা ন, সেইটো কাৰণেই চাগে। ৰ'বা ৰ'বা ৰ'বা, আৰু এটা কথাটো ক'বলৈ পাহৰিয়ে গ'লোঁ, নহ'লে আৰু গাত পাতি লোৱা নহয়, ভিডিঅ'টো এণ্টাৰটেইনমেণ্ট পাৰপজৰ কাৰণে বনাই আছোঁ। যদি সেইটোতো তুমি গাত পাতি লৈ আছা তেতিয়া হ'ব পাৰা তেনেকুৱা টাইপ নে কি? বাকী মই যেনেকৈ পইণ্টত দিওঁ তোমাক, অঁ তুমিতো পইণ্ট বিচাৰিয়ে নোপোৱা, বিচাৰিনো ক'ৰ পৰা পাবা, যিহেতু তোমাৰ পানী কম পৰি পৰাৰ ফলত তোমাৰ ভৰি দুখন লেঙেৰা হ'ল, তেনেকৈ তোমাৰ মাথাটোও কম হৈ গ'ল। কেছ নাই বাৰু, সেইটো তোৰ দোষ নহয়, তোৰ মাদাৰ মানে মায়েৰৰ দোষ, যিহেতু মায়েৰে তোৰ বেলেগৰ লগত অবৈধ সম্বন্ধ বনাই তোক জন্ম দিলে, সেইটো কাৰণে তোৰ তেনেকুৱা হৈ গ'ল। পইণ্টেই উলিয়াব নোৱাৰোঁ, খেলা আৰু ৰষ্ট কৰ ঠিক। অ' লৰু গালি দিবলৈ ন, কেলা জিগৰা লাগিব, অসমত কোনটো বাপেৰক দেখিছ যে এনেকৈ অপেনলি গালি দিয়ে? ঠিকেই কৈছা, গালি দিবৰ কাৰণে জিগৰা লাগে। মানে কথা এটা হ'ল নহয়, তাতে জিগৰাটো বাৰু মূৰো আছে, তোক
বাচ্চা বুলি কবলৈ কিন্তু তাতে কথা এটা আহি পৰিলে নহয় নমা পেটত ৰখাৰ পিছত মাৰ কাষত মই এতিয়া ঘৰত গালিটো কেনেকৈ দিওঁ বাচ্চাটো মাৰ কাষত কেনেকৈ কওঁ কথাটো সেইটো তাতে জিগ্ৰাৰ কথা নহয় আমাৰ ইয়াতে সন্মানৰ কথা আহে ঠিক আছে যিটো তোৰ নাই তোৰ থাকিবনো কেনেকৈ তোৰ ভনীয়েৰে কেলা বেলেগৰ লগত অবৈধ সম্বন্ধ বনাই চেহেৰাটো কৰিলে তেনেকুৱা খোৱাবি তাইক নহ'লে তাইক নিজে খাব দিবি তাই বেলেগৰ লগত শুই অহা পইচাকেইটা দি আৰু তোৰ মায়েৰৰ কথানো কি ক'ম বেলেগৰ লগত সম্বন্ধ বনাওঁতে বনাওঁতে চাগে পানীটো কম কৰি পৰিলে হয় নাই বাৰু তোৰ ফেমিলিৰ ওপৰত নাযাওঁ নহ'লে অন্ধভক্তকেইটা দিব নহয় কিন্তু সেই কমেণ্ট কৰা মানুহখিনিক মই এটা কৈ আছোঁ তেতিয়া তোমালোকৰ চকুকেইটা মাথাটো ক'ত গৈছিলে যেতিয়া তোৰ দয়াৰ বাই মোৰ ফেমিলিক আনি আছিলে ঠিকেই আছে হ'ব বাৰু চাই ল'বচোন একবাৰ আগৰ ভিডিঅ'কেইটা তাতে ক্লিপখিনি যেতিয়ালৈ ডিলেট নহয় মোৰ ফেমিলিক কোৱা তেতিয়ালৈ মই তাৰ ফেমিলিক আনি থাকিম ভিডিঅ'ত টেনশ্যন ল'ব নালাগে আৰু যিহেতু আগতে কৈছোঁ যদি ৰষ্টিঙত অকল গালি আহে তেতিয়াহ'লে গালি দি কেনে বুজিছাই নহয় ফোন এনেকুৱা হৈয়ে 22 বছৰ এজত বহুত বেছি কিবা উখাৰি ল'লোঁ ঔ চেচ কেলা তই 22 বছৰ বয়সৰ ছাকচেছৰ কথা কৈ আছ তোৰ কণ্টেণ্টত লজিক একো বিচাৰি নাপাওঁ গম পাইছ গালি বিচাৰি পাওঁ সেইটো ডিজাৰ্ভ তয়ো কৰ যেনেকৈ তোক মই এতিয়া দি আছোঁ হয় নাই বাকী তোৰ ক্ৰিঞ্জ কণ্টেণ্টখিনি বনাই বনাই 2-3টা মানুহ কি গোটাই ল'লি তই সেইটোক ছাকচেছ বুলি ক আমাৰ ইয়াতে সৰি পৰা ভাল বুলিও নাভাবে সেইখিনিক এটা কথা আছে নহয় গুটি লাগে যিমানে ডাঙৰ হওক থাকিব লাগিব সেই যেনেকৈ তই গুটি সেইকাৰণে একো হেৰি কৰা নাই তলতে থাকিব লাগিব বাকী এতিয়া হয় এই কমেণ্টটোৰ ওপৰত বাৰু মই কৈছোঁ দয়া কিন্তু ইয়াক কোনে ক'লে দয়া এইটো তয়ে কৈছ হয় নাই কাৰণ তোৰ ভনীয়াৰ লগত হোৱা বুলি তোৰ আৰু মোৰ মাজতে আছিল কথাটো এইজনো হয় আকৌ হেনো ৰ'জ তাৰ হেনো হেৰৌ শুকান ঠিকে আছে সেইটো কাৰণে তোৰ কথাত লজিকেই নাথাকে আৰু ৰ'জতাৰ ভাই কিমানকেইটা ভিডিঅ' বনাইছিলি ৰিপ্লাই নাপালি দেখোন আৰু একবাৰ কি মাৰিলোঁ এনেও ফ্ৰেছ মাল আছিলে নহয় আৰু মই মাৰি ভালে পালোঁ সেইটো কাৰণে এবাৰ মাৰাৰ লগে লগে ৰিপ্লাইটো আহিয়ে গৈছে আৰু তই নিজকে গৌৰৱ কৰ ৰ'জতাৰ একবাৰতে ৰিপ্লাই আনিবলগীয়া কৰিছোঁ আৰু যদি কেইটামান ভিডিঅ' বনাওঁ গুৱাহাটী আহি ভৰিত ধৰিবলগীয়া অৱস্থা কৰি দিব বাৰু তোৰ গম পাইছ আছে বাৰু লাহে লাহে দেখুৱাই থাকিম সেইবিলাক ফটো ভিডিঅ'বিলাক নে কি ইমান জলদি উলিয়াই দিলে কণ্টেণ্ট নাপাম নহয় বাকী এতিয়া হ'ল অলপমান কমেণ্ট বক্সটোৰ ফালে মানে পাৰ্ট ওৱানৰ যিখিনি মই লেঙেৰাক ফালিলোঁ সেইখিনিৰ কমেণ্ট বক্সটোৰ ওপৰত ঠিক আছে মই কমেণ্টবিলাক ৰিচেণ্টলি মানে যোৱাকালি ভিডিঅ'টো যিহেতু মই ভাবি আছিলোঁ পাৰ্ট টুটো বনাই দিওঁ তো ভাবিলোঁ অলপ কমেণ্টখিনি চেক কৰোঁ চাগে তাৰ পৰাও কিবা উলিয়াব পাৰোঁ তো তাত মই এটা কমেণ্ট পূৰা পাই আছোঁ যে দয়া লিজেণ্ড লিজেণ্ড বনালে কোনে বেগেলা চাগে কপি কণ্টেণ্ট বনালেও লিজেণ্ড হয় ক্ৰিঞ্জ কণ্টেণ্ট বনালেও লিজেণ্ড হয় কপিৰ পৰা মনত আহিল ভিডিঅ'টো চাই লওকচোন নাই নাই সেইটো দয়াৰ ভুল নহয় দয়া কেনেকৈ ভুল হ'ব দয়া কপিহে কৰিছে ভাব 22 বছৰ বয়সত লেঙেৰা এজনে কপি কৰি ইউটিউবত ভিডিঅ' বনাব পৰা হৈছে মাথা থাকিলে নিজৰ কণ্টেণ্ট বনালে হয় বাৰু সেইটো বেলেগ কথা হ'লেও ছাপৰ্ট কৰ দয়া লিজেণ্ড হয় কাৰণ কপি কণ্টেণ্ট বনায় তাৰ ওপৰত তাৰ মিঠাপন মানুহে সন্মান নহয় মদৰ বটল হাতত তুলি দিয়ে মদাহীক মদেটো দিয়ে মদ খাই যেনেকৈ যাকে তাকে আলে বালে বকি থাকে মদৰ বটলে পাব সন্মাননো ক'ত পাব আৰু ঠিকে আছে বাৰু বাকী তাৰ জন্ম কাহিনী এটা আছে যদি লাগে তেন্তে নেক্সট ভিডিঅ'ত মই দিব পাৰোঁ আপোনালোকে কমেণ্ট কৰি জনাব কি আৰু এই ভিডিঅ'টো মই ইয়াতে এণ্ড কৰি দিওঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্টখিনি কৰি ৰাখিব কমেণ্ট আৰু কি কৰিব কমেণ্টত লেঙেৰাৰ হিষ্ট্ৰীখিনিয়ে দেখা পাম বাৰু
নেক্সট টাইম সেই কমেন্ট কৰাকেইটাক ফালিম নে কি, লগ পাম এটা বেলেগ দিনত এটা বেলেগ ভিডিঅ'ৰ কণ্টেণ্ট লৈ। আজিলৈ ইমানেই, বাই বাই। কণ্ট্ৰভাৰ্চি এণ্ড হোৱা নাই কিন্তু।